মোৰ বগাঙলে যাব হয় জয় হিন্দ ভাৰত মাতা কি জয়। নমস্কাৰ, সশ্ৰদ্ধা প্ৰণাম শ্ৰদ্ধাৰে, মই প্ৰিয়ম শইকীয়া, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত প্ৰিয়ম শইকীয়া। গতিকে এইটো মকালা ৰৈ আছে ইপিনে, সেইকাৰণে আজি এইটো ছেকেণ্ড ব্লক মোৰ, আমি মই এতিয়া যাম এইডাল অকণমান কাটিমগৈ, এনেই ট্ৰাই কৰি চাওঁ কি হয়। গতিকে যাম এতিয়া বঙাৰ মাত কাটিবলৈ যাম, চুলি কাটিমগৈ, চুলিটো কাটি পেলাই সেয়া সাবস্ক্রাইব কৰিব নাপায়, মই বহুত দুখীয়া মানুহ, বহুত গরিব মানুহ, সাবস্ক্রাইব কৰি দিব ইয়াতে না, হম বিএসডি কে গাঁও সে রহনে ওয়ালে হে, সো প্লিজ সাবস্ক্রাইব কৰি দি চালা চালি কি, আমি এটা বলা আছে এখন ভাব হ্যাঁ শুন কম আহি আছে ভাই, চলো লেটছ গো, কাপাত ধুৱাই নাই খেলা, বেয়া মাৰবিলাক নামাতিব আছিল শব্দবিলাক বেয়া লাগে শুনি, চুলি কাটকে ডান্স কৰিবি ডান্স কৰিবি, হাঁহিলেও হাঁহিব মানুহে উপায় নাই আৰু কি কৰিবা, মনোমোহন নগৰ বিশ্ববিখ্যাত, বিশ্ববিখ্যাত নহয় বিশ্ববিখ্যাত, এতিয়া তাৰমানে কেছটো কি হৈছে, মই কিয় কৰিছোঁ ব্লগিং, মোৰ চখ হয় ন, এতিয়া যদি লাইফত যদি এতিয়া জীয়াই থাকোঁতে যদি চখ নকৰোঁ, যিটো মন যায় সেইটো নকৰোঁ, তেতিয়া যদি মৰা সময়ত যেতিয়া পেলপেলাই পেলপেলাই বিচনাত পৰি থাকিম হয় ন, সোণমণি হয়নে সোণমণি, যদি মৰা সময়ত তেতিয়া মনত পৰিব ন, মোৰ এনেকৈ এনেকৈ এনেকুৱা এনেকুৱা চখ আছিলে, মই কিনো নকৰিলোঁ, কিবা এটা চখ আছিলে নকৰিলোঁ বুলি ভাবিছোঁ, বেয়া লাগিব ন, চৌহি ৰাস্তাটো দেখিছোঁ অফ ৰোডিং, আমাৰ এখন স্কুটি চবতে চলে, এই ৰামাত শুনক হৰ্ণ চৰ্ণ নালাগেই, কাইলৈ কি পৰীক্ষা আছে, অসমীয়া, আমি অসমীয়া ল'ৰা গতিকে অসমীয়া নপঢ়ে, বাংগাল মৰা আমি যাৰ হাঁহো হ'ম, থৰি দেৰি কালি পজ কৰোঁতে তাহোঁ ভিডিঅ' এতিয়া আমি চবত কিবা এটা সোমাল আমি বাংগালমৰা পাইছোঁহি, আমি এতিয়া বঙালমৰা তিনিআলি, বাংগালমৰা তিনিআলি নাই বিয়াতেই কোনো মোৰ লাজ লাগে, আমি এইপিনে সোমাম এতিয়া চুলি কাটিম, লাজ চুলি কাটিম, চুলি কাটিম, এতিয়া আমি আছোঁ পুলিচে পিটিব এতিয়া মোক মোবাইলে এই কম এবাই গোৱালমৰা তুমি আমগুৰি আমগুৰি খাব দাদা মিঠা চিংৰা চাহ মিঠা চিংৰা চাহ খাম চাহ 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 ভাল হোৱা নাই ব্লগটো ইমান ফাৰ্ষ্ট নাই তথাপিতো ৱানকেটা নালাগে হ'লেই হ'ল আৰু পাঁচশ বহুত গৰিব মানুহ হয় চাবস্ক্ৰাইব কৰি দিব বহুত বেয়া বেয়া কথা হ'লে তুমি ভাল নহয় চ' বেয়া নাপাব মানে চৌ বহি বাই বাই চাহটো খালি চিনেমেটিক শ্বট দি দিম নেকি ফাইভ মিটাৰ শ্বট চুলি কাটিবলৈ আহিছিলোঁ কিন্তু দেৰি হ'ব চুলি কাটোতে, গতিকে আমি কৰিবলৈ যাম এতিয়া
মেনেহাখন দেখুৱাওঁ ন আপোনালোকক, হয় ন? মেনেহা মাথাউৰি আছে বিশেষ একো নাই, থৈ দিয়ে নি এপাক ঘূৰি হোৱা প্ৰথম বুলি যাম যাম কেতিয়াবা। আপোনাৰ কাইলৈ পৰীক্ষা আছে ন, পৰীক্ষা আছে, পৰীক্ষা 27 তাৰিখে এটা হ'ব, গতিকে 27 তাৰিখ 28 তাৰিখৰ পৰা ৰেগুলাৰ ভিডিঅ' আহিব, চ' প্লিজ ছাপৰ্ট কৰিবা তোমালোকে। এই বিশেষকৈ আমাৰ টাউন এৰিয়া নহয় ন, চ' অলপ দিগদাৰ হয় ব্লগিং চগিং কৰোঁতে, কেমেৰা ল'বলৈ কথা পাতি থাকিলে মানুহে ভাবে কি পগলা হৈ গ'ল। চবৰে প্ৰথমতে একেই হয় ন, প্ৰথম প্ৰথম আচলতে ভাবি থাকোঁতে বহুত উজু উজু লাগে, কিন্তু কেমেৰা আগত আহোঁতেহে বিচাৰি নোপোৱা ওৰি, সেয়াহে ভালেই হৈছে। আজি মটৰ ব্লগিং প্ৰথম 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 প্ৰথমে কিবা এটা পাইছোঁ ইণ্টাৰেষ্টিং, কি আহি গৈছে ভিডিঅ'ৰ মাজত, কি আহি গৈছে কি, কুকুৰা কুকুৰা ভাইয়া কুকুৰা ভাইয়া মতা না আগে। ফাৰ্ষ্ট কথা, মই ব্লগিং কৰিবলৈ মন গ'ল, আপোনালোকে চাব পাৰে BRS চহেব বুলি আছে, তেওঁ অকল মটৰ ব্লগিং কৰে। এই মানুহকেইজনলে চব এতিয়া কেনেকৈ চাব মোলে কেমেৰাটো লগাই দিয়াৰ কাৰণে, মাই লাইফ মোৰ কথা, যিমান বুলি আছো জানো মানে হাও এখন মানে এই মানে কিমান দূৰ আছো জানো, মেক্সিমাম 2 কিলোমিটাৰ আগকে নহয়, নেক্সট মান্থ কেমেৰা এটা ল'ব লাগিব। পাই গ'লোহি মানে একো নাই, খুৰা একো নাই, একো নাই, স্পীড চলোৱা নাই, 40ত আহিছোঁ। মোৰ মাতটো কি হৈছিল, নাচনী ইমান মৰম নলগাবি, দুচকুলে চাই দুচকুলে চাই, বাইক এখন লাগে ব্লগিং ইজ ব্লগিং ন ব্লগিং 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 ইজ ব্লগিং হ'লেই হ'ল, কিবা এখন ন ভেস্পা চেস্পা চলিলেই হ'ল, হমকো ৰেচ নেহি কৰনি, আমি পাই গ'লোহি মানে হা, ইহে সুন্দৰ চাহ পৰিৱেশ উঠাই দিওঁ নি পিন্ধি খেলা উঠাই দিওঁ, কি কবি চোৱা এতিয়া মাৰিছো।
কৰিছা ফাইনেলি চুলিটো কাটি হৈ গ'ল আৰু ৰৈছোঁ বৰ চে হাই হৈ গ'ল লাজতে ইয়াত আহিছোঁ অকণমান আগলৈ তিনিআলিটো হৈটো যা নেকি যাওঁ এই কেমেৰাটো এতিয়া ইয়াৰ হেৰিয়ত লগাই দিম মই চলাম এতিয়া এতিয়া যদি পিন্ধো তাৰমানে গোটেই চুলি হৈ যাব পিন্ধিছত পিন্ধিব নোৱাৰিম আৰু চ' ইয়াত কেমেৰাটো লগাম অ'কে লেটছ গ' চলো ঘৰ পে অ' বাইদে জানো গাঁও মানে একদম অন্য মাজতে যাম এবার তেরি মা কিশোরিয়া খনকে রে আপাসি বালে গাঁও রাস্তারে ঘর পামগে এটা গান আসবো নেদেখ তো ঘর পাবলে কথা পাতি ফাইনালি হোম হোম সুইট হোম সি ইউ সি ইউ নেক্সট ব্লগ বাই বাই কেনেকুৱা হ'ল বাৰু ব্লগটো ধুনীয়া আছে ধুনীয়া আছে বাই বাই নেক্সট ব্লগ প্লিজ চাবস্ক্রাইব টু মাই চেনেল Please support. I will upload very good video next time.